মই ইয়াত আছো, মই ইয়াতো আছো, ইয়াৰ পৰাও কৈ আছো, আৰু এতিয়া ইয়াত আছো। ইয়াত ভইচ আহিছে নাই মই নিজে গম পোৱা নাই, মই নিজে চেক আউট কৰিলে গম পাম। কিন্তু ক'লে অলপ ভইচটো কাটি কাটি যায়, কিন্তু এই কোণৰ পৰা ধুনীয়াকৈ ভইচটো লয়। কেপাচিটি হৈছে 10 মিটাৰ, অনলি 10 মিটাৰ। এই আজি একদম তামাক, মানে একদম মেন ইন ব্লেক, মানে পুৰা ব্লেকত আছোঁ, ইয়াতো আছোঁ। কি ধুনীয়া ছাউণ্ড কোৱালিটি আহি আছে, তামাম বঢ়িয়া, নইজ কেঞ্চেলেশ্যন গাড়ী গৈ আছে, কোনো ধৰণৰ নইজ নাই, টিপ টপ। ব্লগিঙৰ কাৰণে নাম্বাৰ ওৱান বস্তু জুই, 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 জুই। ৱেইট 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 ৱেইট, হাউ কেন ইট পচিবল? মই তাতো কৈ আছোঁ, ইয়াতো কৈ আছোঁ, চবফালে কৈ আছোঁ, কেনেকৈ ভইচটো ইমান ক্লিয়াৰ হ'ব পাৰে? না কোনো ৱায়াৰ আছে, না কিবা লগাই আছোঁ, একদম বঢ়িয়া তামাম বস্তু এটা আছে মোৰ ওচৰত। জাষ্ট অৰ্ডাৰ দিছিলোঁ, জাষ্ট পাইছ, জাষ্ট অৰ্ডাৰ দিয়া নাই, ভুল হৈ গৈছে, অৰ্ডাৰ দিয়া হৈ গৈছিলে 7 দিনৰ আগত, জাষ্ট আহি পাই গৈছে। এইটো কামাল ব্লুটুথ, আৰু এইটো মাউণ্ট হয়, মোবাইলতে আৰামছে মাউণ্ট কৰিব পাৰে। তামাম বঢ়িয়া বস্তু, এই তামাম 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 তামাম, নেক্সটখন চাই থাকক, গোটেই ডিটেইলছ পাই যাব। তামাম বঢ়িয়া বস্তু মাত্ৰ 500 টকাত। ভইচ কেনেকুৱা? টিপ টপ নে? কি বঢ়িয়াকৈ আহিছে, কি টিপ টপ ছাউণ্ড আহিছে। বস্তু মই যিটো বস্তু একদম বহুত বেছি বিচাৰিছিলোঁ, কাৰণ এতিয়া চাওক মানে কি হয়, আইফোনেই হওক বা যিয়ে হওক, যিসকলে ইউজ কৰে ভালদৰে জানে, বেক কেমেৰাৰে যেতিয়া ভিডিঅ' কৰা হয়, যেতিয়া এনেকৈ একচুৱেলি হাতেৰে কৰা হয়, আজিকালি টাইপত ইমান বেছি ইউজ কৰা নহয়, এনেকৈ কৰা, এনেকৈ ধৰা হয়, এনেকৈ ধৰি পেলাই ওলোটাকৈ ক'লে মানে কি হয়, ভইচটো খুব কম ওলায়। কিন্তু সেই মোবাইলটো যেতিয়া ঘূৰাই আকৌ বেক কেমেৰা বেলেগক দেখুওৱা হয়, তেতিয়া নিজৰ ভইচটো বহুত বেছি লাউড ওলায়, মানে ভাল ওলায়। আৰু কিন্তু ওলোটাকৈ যেতিয়া কৰা হয়, তেতিয়া ছাউণ্ডটো মানে তাৰ কমচে কম 40% 30% কমি যায় ছাউণ্ডটো। কিন্তু বৰ্তমান এতিয়া সেনেকুৱা কোনো ধৰণৰ প্ৰব্লেম নাই, একদম মজা বস্তু এটা মোৰ হাতত আছে। সেইটো চাওক, K8, একচুৱেলি সেইটো চাইনিজ প্ৰডাক্ট। সেইটোৰ দাম কিমান হ'ব ভাবিছে? মই ইউজ কৰিছোঁ, মই এইটো ভিডিঅ' এইটো কাৰণে বনাইছোঁ যে মই মোৰ নিজেই মানে শ্বকড হৈ গৈছোঁ, কি কাৰণে এইটো প্ৰডাক্টৰ কাৰণে একচুৱেলি এইটোৰ দাম হৈছে না 2000 টকা, না 3000 টকা, একদম কম দাম, মাত্ৰ 500 টকা। 500 টকাতে বস্তুটো পালোঁ, অৰ্ডাৰ দিলোঁ। মই ভাবিছোঁ, ভাবিছিলোঁ কাম নহ'ব বুলি, কিন্তু কাম তামাম চলি আছে, আৰু বেকত কৰিছোঁ, আৰু ভইচটো আপোনালোকে এতিয়া শুনিব পাইছে, তামাম বঢ়িয়া ভইচ ওলাইছে। আৰু মই ইয়াত ইয়াত গৈছোঁ ভাবিছে মোবাইলৰে টানি আছে, মই অলপ পিছত পাছলৈ গৈ আছোঁ, চাওক। ছেম ভইচ, ইয়াতো ছেম ভইচ, ইয়াতো ছেম ভইচ, আজি টোটেলি ব্লেকলৈকে ইয়াৰলৈকে। একচুৱেলি এইটো ৰেঞ্জ হৈছে 10 মিটাৰ্ছ, একচুৱেলি ইয়াত কৈ আছোঁ, এতিয়া তাত ওলাইছে নাই ওলাই আপোনালোকে ভালদৰে গম পাইছে। এইটো হৈছে 10 মিটাৰলৈকে টানিব, আৰু ই নইজ কেঞ্চেলেশ্যন, পুৰা ধুনীয়া নইজ কেঞ্চেলেশ্যন। ইয়াত গাড়ী এনি টাইম অহা যোৱা কৰিয়ে থাকে, জানে, ৰোড ছাইড ঘৰ আমাৰ, কোনো ধৰণৰ নইজ নাই, কি ধুনীয়া, আৰামছে। আৰু এইটো হেলমেটতো মাউণ্ট কৰিব পাৰিব চাগে, আই থিংক, মই সেইটো নেক্সট ভিডিঅ'ত ট্ৰাই কৰি চাম। ভাল লাগিলে, এইটো ভিডিঅ' বেছি দীঘল নকৰোঁ, তামাম বঢ়িয়া প্ৰডাক্ট, যদি ভাল লাগে মই ডেছক্ৰিপশ্যনত ধুনীয়াকৈ লিংকত ধুনীয়াকৈ চব দি দিয়া থাকিব। আৰু এই বস্তুটো অনলি চি টাইপতহে খাব, চি টাইপত খাব, চি টাইপ কেবুলত মানে এইটো অ'টিজি এটা লাগিব, অ'টিজিটো লগালগে সি অট'মেটিক অন হৈ যায়, আৰু ইয়াত জাষ্ট 2 ছেকেণ্ড প্ৰেছ কৰিলে ই অট'মেটিক কানেক্ট হৈ যাব। কানেক্টতো একো প্ৰব্লেম নাই, ইজিলি কানেক্ট হৈ যায়, আৰু দামো কম, 500 টকা। আৰু কি ক'ম, আৰু একো ক'বলগীয়া নাই, তামাম টিপ টপ বঢ়িয়া বস্তু। আৰু এতিয়া ভইচটো কেনেকুৱা আপোনালোকে নিজে চাওক, আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰক কমেণ্টিঙত। ই কিন্তু তামাম বঢ়িয়া কাম দিয়ে, এইটোৰ লগত অন্য একো বস্তু নিদিয়ে, এইটো জাষ্ট দিছে। এইটো এতিয়া মই এইটো পুৰা খুলি থৈছোঁ, এতিয়া মোৰ ভইচটো চাওক আৰু তেতিয়া ভইচটো চাওক। আৰু এতিয়া মই কিন্তু স্ক্ৰীণ ব্ৰেক কেমেৰা দিয়ে কৰি আছোঁ, এইটো দিছে, এইটো জাষ্ট অ'টিজি, এইটো জাষ্ট লওক, পিন আপ কৰাৰ পিছতে ই অট'মেটিক এই লাইটটো জ্বলিব, এই লাইটটো জ্বলিব। তাৰপিছত ইয়াত এটা ছুইচ আছে, এইটো এইটো অনলি 2 ছেকেণ্ড প্ৰেছ কৰি দিলে অট'মেটিক নিজে অট'মেটিক কানেক্ট হৈ যাব। আৰু ইয়াৰ লগত আৰু কি দিছে আপোনালোকক দেখাই আছোঁ, মই অন্য একো দিয়া নাই। আৰু ইয়াৰ লগত এটা দিছে এডাল USB, এডাল USB এডাল দিছে, কোনো ধৰণৰ বেলেগ অন্য একো বস্তু নাই, মেনুৱেল এখন দিছে, অন্য একো নাই, এইকেইটা বস্তুৱে আছে। আৰু 500 টকাত আৰু ইয়াতকৈ কি লাগে, ইমান ধুনীয়া কাম কৰিছে মোৰ মতে, ধন্যবাদ আৰু দেই। জাষ্ট দেখাইছোঁ কি কি আহিছে, দৰকাৰ হ'লে আপোনালোকে বাই আৰামছে কৰিব পাৰে।